নমস্কাৰ বন্ধুসকল, মোৰ চেনেল নিউজ অফ আপডেট আসাম চেনেলৰ পৰা আপোনালোকক স্বাগতম জনাইছোঁ। আজি এটা মই নতুন জব লৈ আহিছোঁ। আজি জবটো হ'ল কেন্দ্ৰীয় বিদ্যালয় সংগঠন। এই জবটো হ'ল টিচাৰ জব, অৰ্থাৎ শিক্ষকৰ চাকৰি। এই জবটোৰ বিভাগকেইটা হ'ল প্ৰিন্সিপাল, ভাইচ প্ৰিন্সিপাল, PGT, TGT, PRT আৰু লাইব্ৰেৰিয়ান। এই জবটোৰ মোৰ পদ খালী আছে 8,339টা। এই জবটো আপোনালোকে অনলাইন কৰিব লাগিব। আপোনালোকে অনলাইনত মই এপ্লাই কৰিব লাগিব। মই ডিস্ক্ৰিপশ্যনৰ অনলাইন লিংকটো দি দিম, আপোনালোকে চাই ল'ব। এই জবটো হ'ল আপোনালোকৰ জবটো হ'ল লাষ্ট ডেট 13/9/2018। এই জবটো ডেভেলপমেণ্ট আৰু গভৰ্ণমেণ্ট ইণ্ডিয়া হয়। আৰু অনলাইন জব আপোনালোকে পষ্টকেইটা মই এবাৰ কৈছিলোঁ, আকৌ এবাৰ চাই ল'ব পাৰে। টিচাৰ জব হয় এইটো। আজিৰ জবটো প্ৰথম জবটো হ'ল প্ৰিন্সিপাল। প্ৰিন্সিপালৰ জব পষ্ট আছে 76, অৰ্থাৎ 600টা পষ্ট। আৰু আপোনালোকৰ পে লেভেল 12 আৰু আপোনালোকে পাৰ্মান দৰমহা পাব 78,800 টকা আৰু 209,200 টকালৈ আপোনালোকৰ দৰমহা হ'ব। আৰু এজ লিমিটেড হ'ব আপোনালোকৰ 35 বছৰৰ পৰা 50 বছৰৰ ভিতৰত। 2 নম্বৰ পষ্ট হ'ল ভাইচ প্ৰিন্সিপাল। এই জবটোৰ পষ্ট আছে 220টা পষ্ট আৰু আপোনালোকৰ পে লেভেল হ'ব 10 আৰু আপোনালোকৰ দৰমহা হ'ব 56,100 ৰুপিজ, অৰ্থাৎ 56,100 টকাৰ পৰা 177,500 টকালৈ। এই জবটোৰ আপোনালোকৰ বয়সৰ সীমা হ'ল 35 বছৰৰ পৰা 45 বছৰৰ ভিতৰত হ'ব লাগিব। 3 নম্বৰ জবটো হ'ল পষ্ট গ্ৰেজুৱেট টিচাৰ PGT। এই জবটোৰ পষ্ট আছে আপোনালোকৰ 5,092টা পষ্ট আৰু লগতে ছাবজেক্ট থাকিব লাগিব আপোনালোক নিজৰ ভাল পঢ়া ছাবজেক্ট, আপুনি পাৰফেক্ট পঢ়াব পৰা। এই জবটো আপোনালোক পে স্কেল লেভেল হয় 8 আৰু আপোনালোকৰ দৰমহা হ'ব 47,000 পৰা 600 টকা, 151,000 পৰা 100 টকা আৰু আপোনালোকৰ এজ লিমিটেড হ'ব 40 বছৰ। 4 নম্বৰ পষ্টটো হ'ল ট্ৰেইনেড গ্ৰেজুৱেট টিচাৰ TGT। পষ্ট আছে আপোনালোকৰ 19টা। এই জবটো আপোনালোকৰ পে লেভেল হ'ব 7 আৰু আপোনালোকৰ দৰমহা হ'ব 44,942,400 পৰা 142,400 আৰু আপোনালোকৰ দৰমহা হ'ব 35 বছৰ, আপোনালোকৰ বয়স হ'ব 35 বছৰ। 5 নম্বৰ পষ্টটো হ'ল লাইব্ৰেৰিয়ান। পষ্ট আছে 50টা। আপোনালোকৰ পে লেভেল হ'ব 7 আৰু আপোনালোকৰ পাৰ্মানেণ্ট দৰমহা হ'ব 44,900 পৰা 142,400 আৰু আপোনালোকৰ এজ লিমিটেড হ'ব 35 বছৰ। 6 নম্বৰ পষ্টটো হ'ল প্ৰাইমেৰী টিচাৰ PRT। এই জবটোৰ পষ্ট খালী আছে আপোনালোকৰ 53,500 টা। এই জবটোৰ লেভেল হ'ব 6 আৰু আপোনালোকৰ পাৰ্মানেণ্ট দৰমহা হ'ব 45,400 পৰা 112,400 আৰু আপোনালোকৰ এজ লিমিটেড হ'ব 30 বছৰ। 7 নম্বৰ পষ্টটো হ'ল প্ৰাইমেৰী টিচাৰ PRT মিউজিক। এই জবটোৰ পষ্ট খালী আছে 201 আৰু আপোনালোকৰ লেভেল হ'ব, পে লেভেল হ'ব 6 আৰু আপোনালোকৰ পাৰ্মানেণ্ট দৰমহা হ'ব 45,400 পৰা 112,400 আৰু আপোনালোকৰ এজ লিমিটেড হ'ব 30 বছৰ। এই জবটোৰ বাবে আপোনালোকৰ এপ্লিকেশ্যন ফিজ লাগিব। এই জবটো আপোনালোকে অনলাইন পে'মেণ্ট কৰিব লাগিব। ফিজটো হ'ল 750, অৰ্থাৎ 750 টকা। আৰু SC ST PH EXSM কেণ্ডিডেটৰ বাবে কোনো ধৰণৰ ফিজ নালাগে। বাকী OBCৰ বাবে 750 টকা লাগিব, OBC আৰু জেনেৰেলৰ বাবে।
আপোনালোকে এপ্লাই কৰিব লাগিব আপোনালোকে অনলাইন। এই ৱেবছাইটটো মই আপোনালোকক ডিছক্ৰিপশ্যনত দি দিম, আপোনালোকে চাই ল'ব। আৰু লাষ্ট ডেট আপোনালোকে অনলাইন লাষ্ট ডেট আপোনালোকে ফৰ্ম আপোনালোকে অনলাইন কৰিব লাগিব 24 তাৰিখৰ পৰা 24 তাৰিখ 8 মাৰ্চ 2018 আৰু 13 তাৰিখ 9 মাহলৈ আপোনালোকে অনলাইন কৰিব পাৰিব। আৰু এই জবটোৰ লিংকটো মই ডিছক্ৰিপশ্যনত দি দিম। তো আজি ভিডিঅ'টো ইমানেই আছিলে, প্লিজ ছাবস্ক্রাইব কৰিব, কমেণ্ট কৰিব কিবা যদি ভুল হৈছে।